নিমখ হালধি আজি অকণমান বেলেগকে বনালোঁ ৰৌ মাছৰ জোল। আপুনি আছো বহুত দেৰিয়ে হৈ গ'ল। এদিন পিন্ধো মই মানে পাতলা পিন্ধিবলৈ ইমান ভাল জানা যোৰা হৈ থাকে, হাতত একদম সময় নাই, মাত্ৰ 2 মিনিট আছে, আমি এফালে গৈ আছোঁ ৰাস্তাত কথাবাৰ্তা থাকিবলৈ। আৰু মোৰ লগত যাব এইটো এদিন মাহে দিন মই চব। আৰু এফালে অন্তৰিকে গাড়ী ধুৱাইছে, বল বল বল, মুখত গাদেয়া কৰি আছে। হেল্ল' ভিউৱাৰ্ছ, আমাৰ চেনেল চেফ মনমিছ কিটচেন এণ্ড ব্লগছলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ৱেলকাম এণ্ড ৱেলকাম বেক টু আৱাৰ চেনেল চেফ মনমিছ কিটচেন এণ্ড ব্লগছ। বাকীখিনি মায়ে ষ্টাৰ্ট কৰিলে যে আমি এফালে যাবলৈ ওলাইছোঁ, ক'ত যাবলৈ ওলাইছোঁ কোৱাই নাই, গাড়ীত বহি ল'লোঁ কাৰণ দেৰি হৈছে। এতিয়াও আমাৰ 10 মিনিট দেৰি হ'লেই, পামগৈ নাই ঠিক নাই, আধা যাবই আৰু। মিছ মা আৰু মই আহিছোঁ পাঠান চাবলৈ কাৰণে। আজি 25 তাৰিখ, এতিয়া 4:15 হ'ল নেকি, 4:15 হ'ল, আৰু 4:10 আমাৰ পাঠান আছিলে, মানে মা স্কুলৰ পৰা অহাৰ পিছত। মই ভাবিছিলোঁ ফাৰ্ষ্ট ডে ফাৰ্ষ্ট শ্ব' চাম 4:10, কিন্তু মা স্কুলত আছিলে কাৰণে চাব নোৱাৰিলোঁ। তো 4:10 চাবলৈ আহিছোঁ, 15:15 হৈ গ'ল, পাওঁতে 4:20 হ'ব চাগে। ব'লক তেনেহ'লে যাওঁ পাঠান চাবলৈ। যোৰহাটবাসীসকলে বা যোৰহাটত থাকি যোৱাসকলে ৰাস্তাটো চিনি পাইছে চাগে। আমি এয়া জে বি ৰোডেদি হৈ আহি চাৰ্কিট হাউচ ৰোডত ওলাইছোঁহি, আৰু আমি যাম গড়আলি ইলিহললৈ। এইয়া চাওক, আৰু যিসকলে বহুত দিন যোৰহাটখন দেখা নাই, দেখি চাগে ভাল লাগিছে নহয়নে, ৰাস্তাটো বহুত বহল কৰিলে, মন কৰিছে চাগৈ, আগতকৈ বহুত ধুনীয়া হৈছে ৰাস্তা পদূলি। ইণ্টাৰভেল আছিলে, ইণ্টাৰভেলত পপকৰ্ণ ল'লোঁ, এতিয়া আকৌ চাওঁগৈ। একদম হল ভৰ্তি হৈ আছে, মন কৰিছে চাগৈ, আৰু আমিও উপভোগ কৰি আছোঁ সঁচাকৈ। চিনেমাখন চাই কিন্তু বহুত ভাল লাগিছে। আমি পাঠান চাই আহিলোঁ, পাঠান চাই আহি পেলাই কেনেকুৱা লাগিলে? ভাল লাগিলে। ভাইৰাছটো স্প্ৰেড নহবলৈ যে নিজকে উৎসৰ্গা কৰি দিলে, চিনখন মানে একদম অন্তৰত চুই যায়, মানে দেশক বচাবলৈ শ্বৰ্ট ডিচিশ্যন লৈ নিজক কেনেকৈ ধ্বংস কৰি দিয়ে, মানে সঁচাকৈ মানে সেই সময়টোতে মই কান্দিছিলোঁ দেই, সঁচা কথা কৈছোঁ, কান্দিছিলোঁ। তাৰ আগত কিন্তু ফাইটিং দেখি মোৰ টোপনি আহিছিলে, মায়ে খুব ভয় খাইছে, ইমান ফাইটিং, মানে মোৰ প্ৰথমতে মানে ভয়তে চকু মুদ দি দিছিলোঁ, আৰু স্কুলৰ পৰা আহি ভাগৰ লাগি আছিলে যে টোপনি আহি গৈছিলে। মইতো সৰুৰে পৰাই চাইকে ফেন, ইমান হেণ্ডচাম লাগিছে, তাতে বডিয়ে যদি বেয়া হেণ্ডচাম লাগিছে, লগতে জন এব্ৰাহিমক বহুত ভাল লাগে, দীপিকা পাডুকনো খুব ভাল লাগে, জন এব্ৰাহিমৰ বডি কি চাবা, তাক ভিলেইন মানে কেৰেক্টাৰটো বহুত ভাল লাগে, সঁচাকে বহুত ভাল লাগে। আৰু লগতে চলমান খানৰ এণ্ট্ৰিটো বহুত ভাল আছিলে, একদম দুজনকে এছ আই কে আৰু চলমান খানৰ একেলগে বহুত ভাল লাগিলে, ভাল লাগিলে আচলতে, মুঠতে ভাল লাগিলে। আপোনালোকে চাব, যিসকলে মানে আশা কৰি আছে চাম বুলি চাব পাৰিব, মানে আৰু অকণো বৰ নহয়, ইমান স্পীডি নহয়, মানে 1 ছেকেণ্ডৰ কাৰণে বৰ নহয়, সেয়াকে ক'লোঁ আৰু। বাৰু এতিয়া 8:00 বজাত শ্ব' শেষ হ'ল, তাৰপিছত মই সৰস্বতী পূজা বজাৰ কৰিলোঁ, কাৰণ এইবাৰ সৰস্বতী পূজাৰ দায়িত্ব একেবাৰে লোৱা নাই, কাৰণ মোৰ গম পায়ে অকণমান স্পাইনেল কৰ্ডৰ প্ৰব্লেম হৈ আছে, কঁকাল বিষ, গতিকে খুব সাৱধানে আছোঁ। অৱসৰ ল'বলৈ বৰ হৈছে এতিয়া, বহুত দিন আছে, মোক কওকচোন মই এতিয়া হ'ব হৈছে নেকি,
কাৰণ ষ্টুডেণ্টখিনিও বহুত প্ৰব্লেম হয় ন, মই পাৰিলোঁ আৰু ঘৰত সোমাই থাকিব মোৰ মন নাই, গতিকে মই যেনে তেনে মনৰ জোৰত জইন কৰিলোঁ। তাৰপৰা অকণমান স্কুলৰ পৰা অহাৰ পিছত আকৌ মোৰ মানে ভাগ্য নোৱাৰ বিষ হয় আৰু তাই মনে মনে টিকেট কৰি থৈছে, মই গমেই নাপাওঁ, ছাৰপ্ৰাইজ দিলে মোক সেইটো, গতিকে কাকোৱে পোৱা নাই। গতিকে আহি পেলাই মোক কৈছে যে তই পটাপট শাৰী খোল, ভাত খা, হেৰি কুটি পিন্ধিবলো কিয় বোলে, নহয় আমি একদম আৰ্জেণ্ট কিবা এটালৈ যাওঁ, বুটুক মাতি থৈ দিছে। সেই গম পাইছোঁ মোক তাত টিকেট টানিব দিছে, কিবা এটা টান বোলে, মই টানিলোঁ, মই মুভি আহি গ'ল, মানে তাই সেইটোকে মোক ছাৰপ্ৰাইজ দিব খুজিছিলে, কিন্তু মোৰ দুটা আছিলে, এটা শ্বপিং, এটা টিভি মুভি। এই নহয় আসলে ৰিলত যে ট্ৰেণ্ডিং চেলেঞ্জটো যে আছে দেখিছেনে, মানে কাপল চেলেঞ্জটো যে এনেকৈ অপশ্যন দিয়ে যে হয়তো শ্বপিং নহবা মুভি নহবা এনেকুৱা ষ্টাৰবাক্স নহবা বেলেগ কিবা এনেকৈ কেফে থাকে নহবা এনেকৈ ব্ৰেণ্ডৰ নাম দি থোৱা থাকে। তো এই চেলেঞ্জটো মই ভাবিছোঁ মাৰ লগত কৰিম, মানে ধৰক এটা অপশ্যন শ্বপিঙৰ মুভি দিছোঁ আৰু কেইটামান অপশ্যন আছে আৰু আৰু চিনেমা চাই আহিয়ে কি ধৈৰ্য আছে ক'ব নোৱাৰো, এয়া মেহেন্দি আঁকিলে, সেইটো কাৰণে যেতিয়া মেহেন্দি আৰু মই কৰিলো এয়া, মোৰ ইমানেই কঁকাল বিষালে নহয়, চিঞৰিলে নহয়, মই ভদ্ৰতাৰ বেগ লৈ পেলাই এয়া কঁকাল বিষত মানে আছো আৰু তাই সেইকণ সময়তে মেহেন্দি আঁকিলে আৰু আধা ঘণ্টা ৰাখি ধুই দিলে, এতিয়া কালাৰ চক, এতিয়া 10টা বাজিব হৈছে, তাই মানে 8:30 লগাই আহিয়ে চিধা মেহেন্দিহে লগাইছে আৰু দেই, 8:30 লগালে আধা ঘণ্টা ৰাখি হেৰি কৰিলে পটাপট কালাৰ ধৰিলে পাই পটককৈ ধৰে। বাৰু যি কি নহওক, এতিয়া আমি এওঁ ভাতটো তুলিছে মোৰ কঁকাল বিষ বুলি জানি পেলাই, কাৰণ কাইলৈ আকৌ ৰাতিপুৱাই সোনকালে হস্পিটেললৈ যাব লাগিব কাইলৈ কওঁ। বাৰু যি কি নহওক, মই এতিয়া এটা এপ্লিকেশ্যনৰ বিষয়ে কওঁ, সেইটো হৈছে বিনময় এপ্লিকেশ্যন, আৰু আগতেও মই বহুতবাৰ শ্বেয়াৰ কৰিছোঁ, এইটো এটা হ'ল ট্ৰাষ্টেড ট্ৰেডিং এপ হয়, ঘৰতে থাকি বা ৱৰ্ল্ডৰ যিকোনো এঠাইৰ পৰা আপোনালোকে অৱসৰ সময়ত বা অকণমান সময় উলিয়াই অলপ পইচা ইনকম কৰিব পাৰিব, আৰু এইটো কেনেকৈ সম্ভৱ হ'ব এই দেখুৱাই দিব বাৰু, টাইমতকৈ বেছি ধুনীয়াকৈ দেখুৱাব জানে। আৰু ইয়াৰ প্ৰচেছটো বহুতেই ইজি হয়, বিনিময় ট্ৰেডিং কৰা প্ৰচেছটো যেনেকৈ আপ ডাউন হৈ থাকে, এই প্ৰচেছটো বহুত ইজি হয় ট্ৰেডিং কৰিবৰ কাৰণে, কাৰণ ছিকিউৰ্ড এপ হয়, 7 বছৰৰ পৰা বিনিময় ট্ৰেডিং মাৰ্কেটত চলি আহিছে, ট্ৰেডিং কৰি আহিছে, গতিকে আপোনালোকে একদম চিন্তা ফ্ৰী হৈ পেলাই ট্ৰেডিং কৰিব পাৰিব। ঠিক আছে, এতিয়া কেনেকৈ কৰিব লাগে ট্ৰেডিং আপোনালোকক এই দেখুৱাই দিব। ইয়াৰ বিনিময় এপটো খুলি ল'ব, খুলি লৈ ইয়াৰ লগালগ এনেকুৱা এটা ইণ্টাৰফেচ হওক, গ্ৰাফডাল আপ ডাউন কৰি থাকিব, আৰু মোৰ অলৰেডি ৰেজিষ্টাৰ কৰা আছে একাউণ্টটো, যদি আপোনালোকে ৰেজিষ্টাৰ কৰা নাই তেনেহ'লে ডেছক্ৰিপশ্যনত দিয়া লিংকটোৰ পৰা ৰেজিষ্টাৰ কৰি লওক, ডেছক্ৰিপশ্যনত দিয়া লিংকটোৰ পৰা ৰেজিষ্টাৰ কৰিলে আপোনালোকে ডেমো একাউণ্টত 1000 টকা পাব, যিটোৱেদি আপোনালোকে আৰামত ট্ৰেড প্ৰেক্টিচ কৰিব পাৰিব, মই ইমানখিনি কেপেবল যে বৰ ভালকৈ ট্ৰেড কৰিব পাৰিম। এতিয়া ডিপ'জিটত কৈছোঁ, ডিপ'জিটত আপোনালোকে পইচা ডিপ'জিট কৰিব পাৰিব আপোনালোকৰ ৰিয়েল একাউণ্টত, যাতে সেই পইচাখিনি আপোনালোকে ট্ৰেড কৰিব পাৰে। এয়া দেখিছেনে, ইয়াত বহুতো অপশ্যন আছে, যেনেকৈ UPI পে'মেণ্ট, ফোনপে', পে'টিএম, গুগল পে' আৰু বহুত আছে, ইয়াৰ পৰা আপোনালোকে পইচা ডিপ'জিট কৰিব পাৰিব। মই গুগল পে'টো ইউজ কৰিছোঁ, আৰু আপোনালোকে মোৰ কুপন কোডটো ইউজ কৰিলে ফাৰ্ষ্ট ডিপ'জিটৰ 50% আপোনালোকে এক্সট্ৰা পাব, বনাছ পাব। এয়া মোৰ কুপন কোডটো হৈছে chefmonmi50, আৰু আমি ট্ৰেডটো ৰিয়েল একাউণ্টৰ পৰা কৰিম। এতিয়া এছেট চুজ কৰিব লাগিব, ইয়াত বহুতো এছেট আছে, তাৰ ভিতৰত মই ইউৰো USDটো লৈছোঁ, আৰু গোটেইখিনি প্ৰফিটেবলেই হয়, যিকোনো এছেট চুজ কৰিব পাৰে, আৰু এমাউণ্টত গৈ মই 4000 ডিপ'জিট কৰিছোঁ, আৰু আপটো টিপি দিছোঁ, আপটো টিপি দিয়া লগালগ 4000টো ইয়াত লাগি গ'ল। আপোনালোকে নিজে প্ৰেডিক্ট কৰি ল'ব, যদি গ্ৰাফডাল যদি ওপৰ যায় নিচিনা লাগে তেতিয়াহ'লে আপটো টিপিব, যদি আপোনালোকৰ তল যায় নিচিনা লাগে তেনেহ'লে ডাউনটো টিপিব। এতিয়া চাওঁ কি হয়, ৱেইট কৰোঁ গ্ৰাফডাল ওপৰ যায় নে তলত যায়। ইয়াত লাহে লাহে দেখিছেনে গ্ৰাফডাল ওপৰলৈ গৈয়ে আছে,
7,400 finally 7,400 my palu my 4,000 logai silu mane 3,400 profit hol ya tournament dekhisene tournamentot go bohutu ya tournament hoi thake yate apnalke participate koriple extra paisa income korbo paribo jikuno apnalke choose korbo paribo aru ekdam left option tut ase chat chatot go apnalke kiba problem pale khudilo paribo edi apnaloke dekhile keneke dinomot trading kori paisa earn korbo lage আৰু যদি আপোনালোকে ইণ্টাৰেষ্টেড হয় তেতিয়া মই ডেসক্রিপশনত লিংক দি থম আপোনালোকে ভিডিঅ' ডাউনলোড কৰিব আৰু টিডিং কৰি পছাৰ কৰিব পাৰিব অলপ দেৰি ৰেষ্ট ললো আৰু এতিয়া বনাম মাছৰ আঞ্জা আৰু ভাত বিশেষ একো নবনাও ভাগৰ লাগিছে মাছত নিমখ হালধি সানি লৈছোঁ চাৰিজনলৈ চাৰি পিচ লৈছোঁ মাত্ৰ আৰু নিমখ হালধিখিনি ভালকৈ মোহাৰি ললোঁ আৰু মাছখিনি ধোওঁতে ইয়াত পানী থাকিব নালাগে কেৰাহী গৰম কৰি সৰিয়হৰ তেল দিছোঁ সদায় মাছৰ টেঙা আপোনালোকক বনাই দেখুৱাই থাকোঁ বিভিন্ন ধৰণে মই আমাৰ অসমীয়া মাছৰ ব্যঞ্জন বনাই আপোনালোকৰ লগত ৰেচিপি শ্বেয়াৰ কৰিছোঁ আজি অকণমান বেলেগকৈ বনাম আচলতে বেংগলীসকলে এই মাছৰ আঞ্জাখন বেছিকৈ বনাই বা খায় ৰৌ মাছৰ জোল মই তাৰে অকণমান নিজৰ টুইষ্ট দি বনাইছোঁ আৰু মাছখিনি ভজাৰ পিছত আলুকেইপিচমানো অকণমান ৰঙচুৱাকৈ মই এয়া ভাজি লৈছোঁ আলুখিনি অকণমান ৰঙচুৱা হ'লেই মই কাঢ়ি ৰাখিম আৰু আলু কঢ়াৰ তেলতে মই দিছোঁ দুটা কেঁচা জলকীয়া কেইটামান কাল জিৰা এখিলা তেজপাত আৰু দুটা মিডিয়াম চাইজৰ পিঁয়াজ মিক্সিত পেষ্ট কৰি লৈছোঁ সেইখিনি দি দিলোঁ আৰু ভালকৈ পানী শুকোৱালৈকে ভাজিম হালধি জলকীয়া গুড়ি দিছোঁ বেংগলীসকলে আচলতে পটাত বাটি মছলা ব্যৱহাৰ কৰে মই পাউডাৰ মছলাকে দিছোঁ আৰু নহৰু আদা অকণমান থেতালি দিছোঁ জিৰা আৰু ধনিয়া বটা আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব বা পাউডাৰো দিব পাৰে মই ব্যৱহাৰ কৰা নাই আৰু পানী দি পেলাই মছলাখিনি তেল ওলোৱালৈকে প্ৰথমতে ভাজি ল'ম ভালকৈ লৰাই অকণমান ঢাকি দিছোঁ আৰু অকণমান সময়ত মাজে মাজে লৰাই চিলো অৱশ্যে সেয়াত মছলাপাত তেল বিৰিঙিছে মই গৰম পানী কৰি থৈছিলোঁ তাৰে অলপ দি দিছোঁ এই জোলখন একেবাৰে পনীয়া হয় ইয়াত আলুখিনিও ভাঙি দিয়া নহয় যেতিয়া উতল আহিব ইয়াৰ ৰগেনটো ওপৰলৈ উঠি থাকে একদম ৰঙা চামনি এটা তেল আৰু জলকীয়াৰ চামনি এটা উঠি থাকে মাছৰ টেষ্টটো আহিব লাগে বহুত দেৰি উতলাব লাগে আৰু সঁচাকৈ জোলখন খাবলৈ খুবেই ধুনীয়া হয় আৰু আঞ্জা উতলিলত মই মাছ দি দিলোঁ প্ৰায় 10 মিনিটমান উতলাম আৰু নিমখটো মই এতিয়াহে দিছোঁ প্ৰায় 10 মিনিটৰ পিছত মই এয়া গেছ অফ কৰি দিলোঁ মন কৰিছে চাগৈ তেল জলকীয়া গুড়িটো ওপৰলৈ উঠি আহিছে আৰু লাহে লাহে আৰু সুন্দৰ ৰং আহিব মই ধনিয়া অলপ কাটি দিছোঁ আৰু অকণমান সময় ঢাকি ৰাখিম তাৰপিছত মই গৰমে গৰমে পৰিৱেশন কৰিম আৰু এয়া মই গৰম গৰম ভাতৰ লগত ৰৌ মাছৰ জোল পৰিৱেশন কৰিলোঁ ৰেচিপিটো কেনেকুৱা পালে জনাবলৈ নাপাহৰিব সঁচাকৈ ৰংটো বৰ ধুনীয়া হৈছে নহয়নে